नमस्कार बंधु बान्धवी आपको स्वागत जानसो मैं अन्य भिडिओ आज मैंने कि हम बाहर घर में जा बाहर घर केनेक देखा विचार और आपलोल चाहे और मैं सदा सदा कि टी शर्ट के सके देखी आसे भिडिओ देखी देखी सके अपना आम लग गए है ना दर ये आज मैंने बेलेक्ट शर्ट पिंधी लैस शर्ट तो कैनवा लगे जानव और यह शर्ट तो मैंने मैं ला ना मैंने मोबाइल गिफ्ट दी भिन्दुए गिफ्ट दी भिन्दुए मैंने कि हम मास्टर चाक पाले तो चाक पारे मैंने गिफ्ट दी और कैनवा लगे अपना जानव और इतना आम बाहर हमें जा बाहर घर मैंने केनेकवा है कि कथा है अपना सकोब देखा सो चाय थक भिडिओ और भिडिओ चाय जो भले तेहला प्लीज लाइक एट कर दूर और कमेन्ट नपहर चेनेल जो प्रथम बार चेनेल सबसक्राइब कर और मोर आए आम अन्य मोर देहा मैंने अन्य जा मैंने बैकक मैंने ये मैंने बहुत भल पाए मैंने एकदम बाहर घर जाऊँ कह मैं एकदम ठहनी नायकिया कर दिए एकदम सीकार बैक घर जा पूरा मेकअप सेकअप कर लैसे अन्य अन्य हाई कह दिया कैने अपर तुम ना सोधा ना कैने अकाले अपना भलने भलने इतना बाहर घर जा भिडिओ चाहिए दे ठीक है तेहर बोलो इतना बाहर घर जाऊँ इतना मैं पा गलो बाहर घर एय देखी से ना अपना गेट खन देखी से गेटर पर इतना सोमा जा भर तार पास इने परवेश गाँव एक रास्ता तो तार पे गल गेट इतना आम गेट खेद सोमा जाऊँ बोलो गेट खुली समा जाओ कि धुनिया सजापरा रखी से इफाले गस एफाले गस एकदम धुनिया रुई थे और साफ चिकुणक रखी से मैंने बहुत एट सुंदर परवेश देखा पासे सौक इफाले सौ बहुत एट सुंदर परवेश बोलो इतना आम जाऊँ डायरेक्ट अपना फ्रंट फ्रंट डिजाइन तो देखा घर फ्रंट साइड तो कैने मानने फ्रंट साइड तो और अपना गोटे मैंने कि आसे कि ना सकोबाक अपना देखा थकीम सो अपने भिडिओ तो चाय थक आहक इतना मैं अपना फ्रंट डिजाइन तो देखा दूँ प्रथम फ्रंट डिजाइन तो चाय लग तार पास भर के गोटे सम्पूर्ण अपना देखाई अपना मुठते भिडिओ तो चाय थक तार पास ये सौ फ्रंट डिजाइन तो फ्रंट साइड तो मैंने के लिए डिजाइन सिजाइन अपने लगे अपना चाय लग धुनिया देखे ना तार पास ये आज गुरुघर कृष्ण दे गुरुघर आए तार पास चाय लग फ्रंट डिजाइन तो आक बार देखा दीसूँ और यहाँ फुलगस तार पास ये आज गेरेज घर एन गाड़ी ला अपार कृष्ण जन्माष्टमी ला गाड़ी एन नतुन ब्रीजा निव मडल ब्रीजा निव मडल अपना मैं देखाई और जो आपे भिडिओ चुना ना तेहला भिडिओ चाय लगे पे चाय लगभग अपना भिडिओ ब्रीजा तार पद चाय लग अपने पारिजात फुल इतने फुला ना पारिजात गस ए लगे अपना देखाम जैसे फुल पारिजात फुल तार पास घर मानने सन्मुख एने के एकदम गोटे फुल गस रुई थोड़ा एकदम धुनिया के सजापरा रखी से चाय लग एफाल रुई थे और यह फुलबी मैं अपना देखा दीसूँ अलग एफाल देखिसे ना फुलबी और यह देखिसे ना खिड़की एकदम अपना पाँच फुले खिड़की फ्रंट साइडर डिजाइन तो तफाले ग्रिल ग्रिल दिया से और यह फुल देखिसे ना चाय लग आम अरविंद नमस्कार नमस्कार तुम तो इनके चाय लग देखिसे ना कि दीघल वाओ मजा लगे तार पदल अपना देखा दीसूँ डिजाइन तो चाय लग घर एकदम परवेश एकदम धुनिया के देखा दीसूँ तार पास मा भगर तहाल ये मा भगर तहाल तहाल देखा दीसूँ अपना एबार तहाल और यह हो गल पुखरी पुखरी तार पास इफाले कि आस चाउंगे बोलो ये तो सद ट्रेक्टर और यह भराल और यह ट्रेक्टर तक पिछफाल परवेश गोहाली गोहाली घर और घर तो डिजाइन तो एनेकवा यह तो सैड पर चाल मैं घर तो डिजाइन तो एनेकवा देखिसे ना तार पास इतना भर रूम बिल्कुल चाऊंगे बोलो भर कने कि आसे तमाम ककका हाँ ककका नाम घर गई से ठीक आस कृष्ण न तार पास बोलो इतना भर में समा जाऊँ तपाया फ्रंट ये एकदम सेंडेल सेंडेल मैं ढेर तार पास हो गल बारांडा आम बैदे सिलाई से और भर पर बाहर दृश्य तो मानने एनेकवा चाय लग ठीक है ना
আৰু ইয়া পদূলিটো দেখাই দিছোঁ, দেখিছে নহয়, চাই লওক কি সুন্দৰ এটা পৰিৱেশ বলিয়া মানে এখন খিৰিকি। তাৰপৰা ইয়াৰ বাইদেউৱে কিবা চিলাই আছে, বাইদেউ কি চিলাইছে, পেন চিলাই দিছে ন, ঠিক আছে ঠিক আছে চিলাই থাকক। তাৰপিছত এয়া আৰু মানি প্লাণ্ট আৰু লাকি বেম্বো এইফালে সজাই থৈছে। তাৰপৰা আলহী চালহী আহিলে ইয়াত বহে আৰু বাৰাণ্ডাত। তাৰপৰা এইখন হৈ গ'ল মেইন দৰ্জাখন, চাই লওক মেইন দৰ্জাখন। তাৰপৰা এইফালেও এখন খিৰিকি। তাৰপিছত এইফালে সোমাই যাওঁ আমি ড্ৰয়িং ৰুমটোলৈ। এইটো হৈ গ'ল ড্ৰয়িং ৰুম, চাই লওক কি মজাকৈ সজাই ৰাখিছে ড্ৰয়িং ৰুমটো, দেখিছে নহয়, এই গুলি নাইচ ধুনীয়া লাগিছে মানে। তাৰপৰা ইয়াৰ জাপি, তাৰপৰা এইটো চৰাই বাঁহ জাপি, আৰু ৱালখন দেখিছে নাই কি সুন্দৰ ৱাল। তাৰপিছত ৰাইট ছাইডে আছে এইটো এটা ৰুম, এয়া ৰুম। তাৰপৰা এয়া আমাৰ বাইদেউ, তাৰপৰা অনিন্দিতা, এইবিলাক ফটো চটো সজাই ৰাখিছে শ্ব'কেছটোত ধুনীয়াকৈ, চব বস্তু সজাই ৰাখিছে বাইদেউৱে, দেখিছে নহয় মজা। এইটো এটা ৰুম, চাই লওক আপোনালোকক ধুনীয়াকৈ চব দেখুৱাই দিছোঁ আপোনালোকক। খালি কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু চেনেলটোত যদি প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তাৰপিছত বলক আৰু বাকী কি আছে কি কি নাই চব দেখুৱাই আছোঁ। তাৰপিছত এইটো হৈ গ'ল কৰিডৰ, কৰিডৰৰ পৰা ৰাইট ছাইডলৈ এইফালে গ'লে এইটো হৈ গ'ল মা ভাগৰ ৰুম। তাৰপিছত এইটো মা ভাগৰ ৰুম, এয়া চাই লওক মায়ে একদম ধুনীয়াকৈ সজাই ৰাখিছে চব বস্তু, বিছনা চিছনা, এইফালে টেবুল, পঢ়া কিতাপ বহি, আৰু এইখনো এখন বিছনা। তাৰপিছত এয়া ওপৰত, আৰু এইফালে দুটাকৈ গডৰেজ, এটাও নহয় দুটা দুটা গডৰেজ। তাৰপিছত এইফালে ঘড়ী টিক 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 চলি আছে। তাৰপিছত এইফালে কিবাকিবি আছে ৰাখি থৈছে। তাৰপিছত যাম আমি পপা ভাগৰ ৰুমটোলৈ। তাৰপিছত এইটো হৈ গ'ল পপা ৰুম, এইটো পপা ভাগৰ ৰুম। তাল নাই, এইফালেও এটা ঘড়ী, আৰু এইখন পুৰণা দিনৰ এখন টেবুল ফেন, দেখিছে নহয় কিমান দিনৰ এখন, ঊষা নে কি কোম্পানী হয়, কিবা এটা হয় কোম্পানী, এইখন এখন ফেন মানে বহুত আগৰ দিনৰ মানে, গৈছেনে। তাৰপিছত এইটো এইটো হৈছে মানে পপা ভাগৰ ৰুম। তাৰপিছত এইটো চাওক এল জি, বহুত বছৰ হৈ গ'ল, বহুত বছৰৰ এটা টিভি ইয়াত আছে, এতিয়াও আছে বৰ্তমান, ভাল লাগে এইবিলাক আগৰ দিনৰ বস্তু থাকিলে। আপোনালোকৰ ঘৰটো আছেনে নাই জনাব দেই, কি কি আছে কি কি নাই। তাৰপিছত এইফালে এয়া আমাৰ অনিন্দিতা ভাগৰ মানে বাৰ্থডে পাতোতনে এইখন সজাইছিলে, তেতিয়াও লাগি আছে মোৰ ভাগিন। তাৰপিছত এয়া ফটো ভাগিনৰ, এইফালে মাহঁতৰ ফটো। তাৰপিছত এইবিলাক ফটো চটো একদম ভিনদৈ মানে সজাই ৰাখিছে। তাৰপিছত এইখন ভিনদৈ ড্ৰয়িং কৰিছিলে, চাওক আৰ্ট কৰা হয়, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। তাৰপৰা এইফালে ডাইনিং, ডাইনিঙত ইয়াত খাবলৈ দিয়া হয়, ইয়াতে খোৱা বোৱা হয় মানে। তাৰপিছত এইটো ককা ভাগৰ ৰুম, এইটো ৰুম ককা ভাগৰ। তাৰপিছত এতিয়া আমি যাম বাহঁতৰ ৰুমটোলৈ। এতিয়া আমি চাম এইয়া বাহঁতৰ ৰুমটো, এয়া বা একদম ধুনীয়াকৈ সজাই ৰাখিছে, এয়া গডৰেজ। তাৰপৰা এয়া আমাৰ অনিন্দিতাই সজাই ৰাখিছে, দেখিছেনে পুতলা চুতলা কি ধুনীয়াকৈ সজাই ৰাখিছে। তাৰপিছত এয়া গীটাৰ, চব ধুনীয়াকৈ সজাই ৰাখিছে। এয়া সিহঁতি অকণ খেলা ধূলা কৰি মানে অলপ লেতেৰা পেতেৰা কৰি থৈ গ'ল। তাৰপৰা এইফালে লাকি বেম্বো এয়া, তাৰপৰা এয়া টিভি, তাৰপিছত এয়া অনিন্দিতা বুলি একদম লিখি থৈছে আৰু ধুনীয়াকৈ দেহা ভাগৰ নামটো। তাৰপিছত এইটো ৰুমটো, বাহঁতৰ ৰুমটো, কাৰণ সুন্দৰকৈ মানে একদম চাফ চিকুণ, মানে বহুত চাফ চিকুণ। ঘৰ লাগিলে পকাই হওক কেঁচাই হওক সেইটো মতলব নাই, কিন্তু চাফ চিকুণকৈ থাকিলে মানে মনটো এনেই পৰিষ্কাৰ হৈ থাকে আৰু মনটো বহুত ভাল লাগি থাকে। তাৰপিছত এইফালে এখন ডাইনিং, ইয়াতো খোৱা বোৱা কৰে। আৰু আপোনালোকক এতিয়া দেখুৱাওঁ, এয়াও ভিনদৈয়ে চব ধুনীয়াকৈ মানে পেইণ্টিং কৰি ৰাখিছে ইয়াতো। আৰু এইটো হৈ গ'ল কিটচেন ৰুমটো, চাই লওক ধুনীয়াকৈ দেখুৱাই দিছোঁ আপোনালোকক কিটচেন ৰুমটো, দেখিছে নহয় এইফালে এইবিলাক ফ্ৰিজ চিজ আছে, আলমাৰি চালমাৰি, এইবিলাক একদম ধুনীয়াকৈ বাচন বৰ্তন ধুনীয়াকৈ সজাই কৰি ৰাখিছে, মানে মজা লাগিছে একদম গুলি। আৰু এইফালে এইবিলাক কাঁহী বাতি চাহী বাতি সজাই ৰখা আছে, এইফালেও কাঁহী বাতি ৰাখিছে। আৰু আপোনালোকক এটা বস্তু দেখুৱাওঁ, ঢেঁকী, এইফালে আছে ঢেঁকী এটা আছে, ঢেঁকীটো বোলো দেখুৱাই দিওঁ আপোনালোকক, ঢেঁকীটো। তাৰপৰা এইফালে আৰু লেট্ৰিন বাথৰুম আছে, এইফালে লেট্ৰিন বাথৰুম, এইবিলাক কি দেখুৱাম আৰু, লেট্ৰিন বাথৰুম
তাৰপিছত এইডোখৰতে হাঁহৰ পোৱালি দুটামান আছিলে, এইয়া চাওক চীনা হাঁহৰ পোৱালি, ইমান মৰম লাগিছে চাওক হাঁহৰ পোৱালিকেইটা। তাৰপিছত এয়া পাৰ হাঁহ চব আছে আৰু। তাৰপিছত এতিয়া আপোনালোকক মই পিছফালৰ পৰিৱেশটো দেখুৱাম বুলি ভাবিছোঁ, পিছফালৰ মানে পথাৰৰ পৰিৱেশটো কেনেকুৱানো সেইটো দেখুৱাম বুলি ভাবিছোঁ। ব'লক তেতিয়াহ'লে পথাৰৰ পৰিৱেশটো অলপ চাই লওঁগৈ। আৰু এইখন হৈ গ'ল বাৰী, এখন বাৰী দেখিছে নহয়, আৰু পিছফালৰ পৰিৱেশটো এনেকুৱা অলপ দেখিবলৈ, চাওক কি সুন্দৰ পৰিৱেশ দেখিছে নহয়। আৰু ব'লক পথাৰৰ পৰিৱেশটো চাওঁগৈ অলপ। এইয়া চাওক পথাৰৰ পৰিৱেশটো কি সুন্দৰ পৰিৱেশ, চবফালে সেউজীয়া সেউজীয়া, একদম মজা লাগিছে কৈছোঁ নহয়, কি সুন্দৰ পৰিৱেশ চাওক, নাইচ ধুনীয়া ন। উফ তলত এখন গোটেইখন পৰুৱা, মই গোটেইখন পৰুৱা বগাই গ'ল, পৰুৱা দিছে পৰুৱাই। আৰু এইটোৱে আছিলে ভিডিঅ'টো, ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যে আপোনালোকৰ কেনেকুৱানো লাগিলে ভিডিঅ'টো চাই, ঘৰটো চাই মানে কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু চেনেলটোত যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা টেলিঙাটো দবাবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ, মই লগ পাইছোঁ আপোনালোকক অন্য এটা ভিডিঅ'ত।